স্বাগতম জনাইছো সকলোকে ইত্যাদি টিউবলৈ। আজিৰ বিষয়টো হৈছে আমি কেতিয়াবা কিছুমান ফটো ফেচবুক নহলে ইউটিউব নহলে টুইটাৰ বা কিতাপ কাগজত দেখিবলৈ পাওঁ। সেই ফটোখন দেখি আমি সেই ব্যক্তিজন কোন হয় তেওঁৰ বিষয়ে আমি জানিব নোৱাৰো। গতিকে এতিয়াৰ পৰা তেনেকুৱা নহ'ব। গতিকে আহক আৰম্ভ কৰোঁ। মোৰ তাত এজন ব্যক্তিৰ ফটো আছে, কিন্তু মই এখেতৰ বিষয়ে নাজানো। গতিকে এখেতৰ বিষয়ে জানিবৰ কাৰণে প্ৰথমতে ক্ৰমত গৈ কিনে গুগল ইমেজ চাৰ্চ ইঞ্জিন বুলি চাৰ্চ কৰিব লাগিব। এয়া চাৰ্চ কৰিছোঁ মই। চাৰ্চ কৰাৰ পিছত এনেকুৱা ধৰণৰ এখন ইণ্টাৰফেচ দেখিবলৈ পাব। এতিয়া আপোনালোকে ৰাইট ছাইডত থকা তিনিটা বটনত ক্লিক কৰি কিনে ডেস্কটপ ছাইট বুলি চিলেক্ট কৰি ল'ব লাগিব। চিলেক্ট কৰাৰ পিছত স্ক্ৰীনখন এবাৰ ৰিফ্ৰেছ মাৰিব। ৰিফ্ৰেছ মাৰাৰ পিছত আপোনালোকে ইয়াতে থকা গুগল ইমেজত ক্লিক কৰিব লাগিব। ক্লিক কৰাৰ পিছত আপোনালোকে দেখিবলৈ পাইছে এনেকুৱা ধৰণৰ এখন ইণ্টাৰফেচ আহিছে, য'ত কেমেৰা চাইন বুলি এটা আছে। গতিকে কেমেৰা চাইনত ক্লিক কৰি কিনে আপোনালোকে যিখন ফটোৰ বিষয়ে জানিব বিচাৰিছে সেই ফটোখন ফাইলৰ পৰা চুজ কৰিব লাগিব। গতিকে মই সেই ব্যক্তিজনৰ ফটোখন মোৰ ফাইলৰ পৰা চুজ কৰিছোঁ। এয়া দেখিবলৈ পাইছে। চুজ কৰাৰ পিছত অট'মেটিকেলি আপলোডিং হ'ব। ইয়াৰ পিছত মই দেখিবলৈ পাম সেই ব্যক্তিজনৰ সম্পূৰ্ণ ইনফৰমেশ্যন। গতিকে এয়া ওলাইছে, তেখেতৰ বিষয়ে ওলাইছে। তেখেত হৈছে ৰামানুজন, গণিতজ্ঞ হয়। গতিকে তেওঁৰ গোটেই ইনফৰমেশ্যনখিনি ইয়াতে ওলাব। গতিকে এনেধৰণে আপোনালোকে কোনোখন অপৰিচিত ছবি চিনাক্ত কৰিব পাৰিব। বন্ধুসকল, আজি এটা এক্সট্ৰা ট্ৰিক আছে। যিহেতু আমাৰ 30টা ছাবস্ক্ৰাইবাৰ সম্পূৰ্ণ হৈ গৈছে, গতিকে এই ট্ৰিকটো জানিবৰ কাৰণে প্ৰথমতে আপোনালোকে ক্ৰম ব্ৰাউজাৰটো অ'পেন কৰি ল'ব লাগিব। ক্ৰম ব্ৰাউজাৰ অ'পেন কৰাৰ পিছত আপোনালোকে চাৰ্চ কৰক google.com বুলি। google.com পিছত চাৰ্চ কৰাৰ পিছত আপোনালোকে ছেটিংছত যাওক। চাৰ্চ ছেটিংছত যাওক। এতিয়া আপোনালোকে ইয়াতে যিটো হেণ্ড ৰাইটিং দেখিবলৈ পাইছে এইটো এনাবল কৰি লওক। এনাবল কৰাৰ পিছত ছেভ কৰক। এতিয়া আপোনালোকে স্ক্ৰীনত যি মন যায় তাকে লিখিব পাৰিব। দেখিবলৈ পাইছে। লিখি কিনে আপোনালোকে চাৰ্চ কৰিব পাৰিব। গতিকে ইয়াতে কিৱৰ্ডৰ কোনো প্ৰয়োজন নাই। গতিকে আপোনালোকে আপোনাৰ আঙুলিৰ দ্বাৰাই সকলো লিখিব পাৰিব। আৰু এই এফেক্টটো ডিজেবল কৰিবৰ কাৰণে ছেম প্ৰচেছ। ছেটিংছত গৈ কিনে চাৰ্চ ছেটিংছত যাওক আৰু হেণ্ড ৰাইটিং ডিজেবল কৰি কিনে আপোনালোকে ছেভ কৰক। গতিকে এনেধৰণে কৰি কিনে আপোনালোকে আপোনালোকৰ লগৰবোৰক চমক দেখুৱাব পাৰিব। গতিকে ধন্যবাদ থাকিল সকলোলৈ। এনেদৰে আপোনালোকে ছাপোৰ্ট কৰক আৰু আমাৰ চেনেলটো আগবঢ়াই নিয়াত সহায় কৰক। ধন্যবাদ।